জয় জগন্নাথ জগতৰ আদি মূল যাহাৰ স্মৰণে হৈ পাতক নিৰ্মূল। হে ৰাম যাৰ নাম নাৱে কৰে সংসাৰ পাৰ, হেন কৃষ্ণক কৰোঁ কোটি নমস্কাৰ। জয় জয় দৈৱ কিনন্দন আদি দেৱ ব্ৰহ্মা মহেশ্বৰ যাক সদা কৰে সেৱ। মূৰ্খ পণ্ডিত লৈলে যাৰ নাম হেন কৃষ্ণক কৰোঁ পৰিয়া প্ৰণাম। ও জয় জয় ঈশ্বৰকে হব সদা শিৱ, যাৰ মায়া পাশে বন্দী জগতৰ জীৱ। হে ৰাম নীলে মুখ্য যাৰ নাম শ্ৰৱণ কীৰ্তনে কৰোঁ প্ৰণিপাত হেন কৃষ্ণৰ চৰণে। নমো দামোদৰ দেৱ দৈৱকী নন্দন ভকত ভয়দাতা সত্য সনাতন, যাহাৰ মায়াত হোৱে সৃষ্টি স্থিতি লয় হেন কৃষ্ণ চৰণেৰ শিবু পদচয়। কৃষ্ণ পদ পংকজক ধৰি হৃদয়ত গুৰুৰ চৰণে মনে কৰি তিৰুগত। সৃষ্টি স্থিতি লয় মাধৱ বৰ মুখ্য লীলা, কৃষ্ণৰ কিংকৰে পদ পদ শংকৰে ৰচিলা। মহাভাগৱত কথা অমৃত সাক্ষাৎ, বামন পুৰাণ কিছু মিশ্ৰ দিলো তাত। দুয়ো কথা নিবন্ধিলো একত মিল মধুসমে দুগ্ধ যেন আতি চাদবলে। হে ৰাম শুনা সাৱধানে মনে সবে সভাসদ, তৃতীয় স্কন্ধৰ মহাভাগৱত পদ। যে নমতে ভৈল ইটো অনাদি পাতন, শুনিও আছয় যাৰ মুকুতিক মন। ৰাম গুৰুত পুচন্ত পৰি হিত নিপবৰ, শুনিলো অমৃত কথা তোমাৰ মুখত। যতেক শুনহো শুনি বাক যায় মতি, অমৃত পিয়ন্তে যেন নখন্দে নীতি প্ৰীতি।